শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ যিজন মানুহৰ হাতত পইচা নাথাকিলে ধৰফৰাই আছিল সেইজন মানুহৰ ঘৰত আজি পইচা বিচাৰি হাবাথুৰি খাইছো। সেইবোৰ চব আপোনাৰ কাৰণে হৈছে। কৰিলেনে আপোনাৰ বন্ধুৱে বদনাম, নিউজত নাম ওলালেনে? মা, আমি ইয়াতে অলপ বহি দিওঁ, অচি ছাৰ আহিও যাব পাৰে। মা, গাটো বেয়া লাগিছে নেকি? পানী খাবা। মই ঠিকে আছো। অচি ছাৰ দেখোন এতিয়াও আহি নাপালে, দেৰিয়ে হ'ব চাগে। লোৱা। আমাৰ এজনীয়ে বা জীৱ কিবা খোৱালে নে নাই? তই নহ'লে প্ৰজ্ঞালে ফোন এটা কৰচোন, খোৱা বোৱা কৰিলে নে নাই এবাৰ সুধি চা। মই সেইবোৰ প্ৰজ্ঞাক বুজাই থৈ আহিছো মা, আৰু মিনতি বা আছে নহয়। তথাপি তই খবৰ এটা ল। ঠিক আছে, হ'ব দিয়া। ইমান দেৰি হ'ল, মাহঁতচোন আহিয়েই পোৱা নাই। মাহঁতৰ লগত দেউতা আহিবনে বাৰু? হ্যাঁ।
মৌচি ছাৰ আহিলে। বলা কিছুমান মানুহ আছে বুঝিছে জীৱনটোত একো এটা নকৰে আৰু আনে কষ্ট কৰি আজি অনা ধনৰ ভাগ বিচাৰি হাহাকাৰ কৰি মৰে। হয় ছাৰ। কি আছিল? আমি মানে বিভূতি ফুকনক লগ কৰিবলৈ আহিছিলো। কোন হয় আপোনালোক? তেখেতৰ মই ডাঙৰ ছোৱালী, এয়া মোৰ মা। লগ কৰিব নোৱাৰিব? কিয় নোৱাৰিম? কালিয়ে মানুহজনক লৈ আহিলে। আপোনাৰ মানুহজনক আমি চখত লৈ অহা নাই, ক্ৰাইম কৰিছে তেখেতে। তেখেতে ক্ৰাইম কৰিব নোৱাৰে। তেন্তে ধৰা পৰিল কিয়? ঘৰত ইমানবোৰ গহনা আৰু কেছ ক'ৰ পৰা আহিল? কালি এইৰ আঙুঠি পিন্ধোৱা সেই ছাৰ মেধি, কিছুমান মানুহ আছে বুজিছে জীৱনটোত একো এটা নকৰে আৰু আনে কষ্ট কৰি আজি অনা ধনৰ ভাগ বিচাৰি হাহাকাৰ কৰি মৰে। হয় ছাৰ। এইচব লাজ নথকা প্ৰাণী, নহলে পাপৰ ধন পুণ্যত লগাইনে? আপুনি ঠিক কৈছে ছাৰ। দেউতা তেনেকুৱা মানুহ নহয়। তোমাৰ দেউতা আচলতে এজন সাংঘাতিক ধূৰ্ত প্ৰকৃতিৰ মানুহ, নহ'লেনো আইনক ফাঁকি দি কোটিটকীয়া অট্টালিকা বনাব পাৰেনে? যোৱা যোৱা, ঘৰলৈ যোৱা। মিছাতে আমাৰ সময় নষ্ট নকৰিবা। আৰু এটা কথা, অপৰাধীৰ প্ৰতি ভুল বুজা স্বভাৱ আমাৰ নাই। অপৰাধীক আমি অপৰাধী হিচাপেই ব্যৱহাৰ কৰোঁ। মাইণ্ড ইট ছাৰ। এবাৰ যদি আমি দেউতাক নোৱাৰিবা, কিন্তু আপোনালোকেতো এখেতক ফুকন আমাৰ ইয়াত নাই। কিয় ৰৈ আছে? যাওক। এনেকুৱা দেখুৱাই যেন গোটেইবোৰ থোৱা তুলসীৰ পাত। ইমানেই টকাৰ গৰম দেখুৱাই আইনখন সিহঁতৰ জেপৰ ভিতৰতহে থাকে। শুনক ছাৰ, আইনৰ ওপৰত ভৰসা আছে বাবে আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ। মোৰ মানুহজনক আপোনালোকে দোষী বুলি গ্ৰেপ্তাৰ কৰি আনিছে, কিন্তু এই আইনখনে তেখেতক ন্যায় প্ৰদান কৰিব বুলি আমি মনত আশা পুহি ৰাখিছোঁ। মা, মই জনাত আইন সকলোৰে বাবে সমান। ইয়াত উচ্চ নীচ বিচাৰ কৰা নহয়। কি? আপুনি মোক আইনৰ জ্ঞান দিব আহিছে? কোন হয় আপুনি আইনৰ ওপৰত ভাষণ দিবলৈ? ইয়াত চিঞৰ বাখৰ নকৰিব। যাওক, যি ক'ব লগা আছে কোৰ্টত ক'বগৈ। আৰু নেক্সট টাইম ইয়াত আহিব লগা হ'লে উকিল ধৰি পাৰ্মিশ্যন লেটাৰ লৈ আহিব। অদৰকাৰী কামত লাগি থাকিবলৈ আমি দৰমহা লৈ থকা নাই, আৰু চোৰ ডকাইত বচাবলৈ ভাল মানুহ নাহে। যাওক।
বাইদেউ কিবা খোৱা বোৱা কৰিলে জানো? এতিয়ানো আৰু কি খাবি মিনতি? বাহিৰতে কিবা এটা খাই দিব লাগিছিল, আজি জীৱজনীও একো এটা নাখালে। তাই কিয় নাখালে আৰু তাই দৰৱ? দৰৱ খোৱালো কিন্তু জোৰ কৰিও ভাতকেইটাহে খুৱাব নোৱাৰিলো। আপোনালোকে আহি ছাৰৰ কথা কোৱাৰ পিছতহে খাম বুলি তাই শুই থাকিল। এইটো বৰ বেয়া কথা হৈছে মিনতি, তাইক খালী পেটে ৰাখিব নালাগিছিল। মই জোৰ কৰিছিলোঁ কিন্তু তাই নাখালে। তই যি ভাতখিনি খুৱাব নোৱাৰিলি? নিজৰে খাবলৈ মন নাছিলে, দেউতাৰেও ঘৰত নাই। আমি দুজনী এইকেইদিন ইফাল সিফাল অলপ গৈ থাকিব লাগিব। প্ৰজ্ঞা, তই ঘৰখন আৰু জীৱক অলপ চাব লাগিব। ইমান দিনে দেউতাই আমাৰ কাৰণে কৰি আহিছে, এতিয়া আমি দেউতাৰ কাৰণে কৰিব লাগিব। প্ৰথমে আমি উকিল এজন ঠিক কৰিব লাগিব। আজি দিনটো কিয় ভাত খোৱা নাই? দেউতা কেতিয়া আহিব বা? আজি দেউতাৰ কাৰণে মই ৰৈ আছিলোঁ কিন্তু আমি দেউতাক আনিবলৈ যাম দিয়া। কিন্তু তুমি যদি এনেকৈ খোৱা বোৱা নকৰা, দেউতাই গম পালে কিন্তু খং কৰিব। কৰক খং, ময়ো দেউতাক বেয়া পাইছোঁ। মা দেউতাক খং নকৰে নহয়, তুমিয়েচোন দেউতাৰ লগত আমাতকৈও বেছিকৈ ধেমালি কৰি থাকা। তাতে আকৌ দেউতাই চবতকৈ বেছি তোমাকে ভাল পায়। তুমি সময়মতে খোৱা বোৱা কৰিলেহে দেউতাই তোমাৰ লগত আহি খেলিব, নহ'লে আকৌ দুয়োটাই যদি ঠেহ পাতি থাকা, আমাৰেই খোৱা বোৱা বন্ধ হৈ যাব। ঠিক আছে, মই ভাত খাম, ভোক লাগিছে। অচিজনৰ কাৰণে বহুত সময় ৰ'ব লগা হ'ল। তেওঁৰ বাহিৰে আন কোনেও দেউতাৰ কথা নাজানে। ৰাতিটো হেনো লকআপত আছিল, এতিয়া ক'ত নিছে গম নাপায়। কি, ছাৰক লকআপত ৰাখিছে? এতিয়া দেউতাৰ কথা আমাক কোনে ক'ব মা? আৰু অচিজন অহাৰ পিছত কি ক'লে? তেওঁ হেনো উইদাউট পাৰ্মিশ্যন লক কৰিব দিব নোৱাৰে। যাওক, যি ক'ব লগা আছে কোৰ্টত ক'বগৈ, আৰু নেক্সট টাইম ইয়াত আহিব লগা হ'লে উকিল ধৰি পাৰ্মিশ্যন লেটাৰ লৈ আহিব। ইমানবোৰ কাম এতিয়া কোনে কৰিব? কোৰ্ট, উকিল, থানা এইবিলাকত দৌৰাদৌৰি কৰি থাকিব লাগিব, কোনে কৰিব মা? আমিয়ে কৰিব লাগিব। আৰুনো কোনে কৰি দিব? কিন্তু কেনেকৈ কৰিবি? কেতিয়াবা দেখি পাইছ জানো সেইবিলাক,
তই দেখিছ, মানে মই দেখিছো। ইমান দিনে ছাৰে তোমালোকক একো এটা কৰিব নিদিয়াকৈ আলহুৱাকৈ ৰাখিলে, এতিয়ানো তোমালোকে কেনেকৈ পুলিচ আৰু থানালৈ দৌৰিব পাৰিবা? ইমান দিনে দেউতাই আমাৰ কাৰণে কৰি আহিছে, এতিয়া আমি দেউতাৰ কাৰণে কৰিব লাগিব। প্ৰথমে আমি উকিল এজন ঠিক কৰিব লাগিব। উকিলৰ তাত যোৱা মানেই পইচাৰ খেল। পইচা খৰচ হওক, মানুহজনক মোকলাই আনিবই লাগিব। তহঁতি পইচাৰ কাৰণে চিন্তা নকৰিবি। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰাহে পাহে আকাশ চুমিলে সপোনে তি তুমি। উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি, অকৰাহে পাহে আকাশ চুমিলে সপোনে।